দেশৰ আটাইতকৈ চহকী মুখ্যমন্ত্ৰীৰূপে পৰিগণিত হৈছে অন্ধ্ৰপ্ৰদেশৰ মুখ্যমন্ত্ৰী চন্দ্ৰবাবু নাইডু। শেহতীয়া এক সমীক্ষাত এই তথ্য পোহৰলৈ আহিছে। চন্দ্ৰবাবু নাইডুৰ মুঠ সম্পত্তিৰ পৰিমাণ 117 কোটি টকা। ইয়াৰ মাজত আছে স্থাৱৰ আৰু অস্থাৱৰ সম্পত্তি। নাইডুৰ পিছতেই দেশৰ দ্বিতীয় চহকী মুখ্যমন্ত্ৰীৰূপে পৰিগণিত হৈছে চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু। পেমা খাণ্ডুৰ মুঠ সম্পত্তিৰ পৰিমাণ 129 কোটি টকা। খাণ্ডুৰ কেইবাটাও ব্যক্তিগত প্ৰতিষ্ঠান আছে। এইজন পাঞ্জাবৰ মুখ্যমন্ত্ৰী কেপ্টেইন অমৰিন্দৰ সিং। কংগ্ৰেছৰ অমৰিন্দৰ সিং দেশৰ তৃতীয়গৰাকী চহকী মুখ্যমন্ত্ৰী। অমৰিন্দৰ সিঙৰ সম্পত্তিৰ পৰিমাণ 48 কোটি টকা। দেশৰ আটাইতকৈ দুখীয়া মুখ্যমন্ত্ৰী কোন? দুখীয়া মুখ্যমন্ত্ৰীৰূপে পৰিগণিত হৈছে চলিত মাহত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী মানিক চৰকাৰ। মানিক চৰকাৰৰ মুঠ সম্পত্তিৰ পৰিমাণ 26 লাখ টকা। এয়া পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জী। মমতা বেনাৰ্জী দেশৰ অন্যতম দুখীয়া মুখ্যমন্ত্ৰী। মমতাৰ মুঠ সম্পত্তিৰ পৰিমাণ 30 লাখ টকা। এয়া জম্মু কাশ্মীৰ বিধানসভাত মুখ্যমন্ত্ৰী মেহবুবা মুফতি। মেহবুবা মুফতিৰ মুঠ সম্পত্তিৰ পৰিমাণ 55 লাখ টকা। এছ'চিয়েচন অৱ ডেম'ক্ৰেটিক ৰিফৰ্মৰ শেহতীয়া সমীক্ষাত এই তথ্য পোহৰলৈ আহিছে। ব্যুৰো ৰিপৰ্ট, DYT 65।